우리 인원들이 다이어트라든지 건강보다 하고 খুব ভাল লাগিছে এগৰাকী অসমীয়া হিচাপে গৌৰৱ অনুভৱ কৰিছোঁ বিহু বুলি ক'লে আমি প্ৰত্যেকজন অসমীয়াই আবেগিক আৰু যেতিয়া এজাক নাচনীয়ে নাচিছে ঢুলীয়াই ঢোল বজাইছে সঁচাকৈ বুকুখন ফুলি গৈছে যে এইটো আমাৰ সংস্কৃতি বিশ্বৰ আগত যেতিয়া দাঙি ধৰা হৈছে মই ভাবোঁ প্ৰত্যেকজন অসমীয়াই সেই গৌৰৱতে গৌৰৱান্বিত আৰু আজিৰ এই বিশেষ দিনটোত ইয়ালৈ নিমন্ত্ৰণ কৰি আনি যি সন্মান যচা হৈছে মোৰ দৰে এগৰাকী সাধাৰণ ছোৱালীয়ে এইখিনি যি অকণমান কৰিব পাৰিছোঁ ৰাইজৰ আশীৰ্বাদ আৰু যিধৰণে সদায় পথ প্ৰদৰ্শক হিচাপে তেওঁলোকে মোৰ লগত আছে ভৱিষ্যতেও এইখিনি আশীৰ্বাদ কামনা কৰিছোঁ সকলোকে অসমীয়া নৱবৰ্ষৰ শুভকামনা জনাইছোঁ সেৱা জনাইছোঁ Thank you.